করেছে মাইথান টিএমটি 600 নির্মাণৰ মানদণ্ড এক্সপৰ্ট ডিছৱাশ বাৰ সাধাৰণ হেউজীয়া বাৰতকৈ দুগুণ উৎকৃষ্ট সাফা কৰে নার এতিয়া কেনে ডাক্তরে কি কইছে কিবা রিলিজ দিয়ার কথা উলিয়েছে নে কথা বত্রা পাতিব পারিছে নে তা মানে দাদা এইটো অবস্থাত অলকাক এইবোৰ কথা কোৱাটো জানো ভাল হ'ব কিয় কিবা কবি নেকি বুট কেইটামান তিয়াই থৈছিলো খাই ল'বি আহ তিলনি গ'ল চাগে এতিয়া পাৰিবি চেনি আরে তুমি যাই নাই নেকি যাওঁ আ দেউতা কৰবালে গল নেকি ওপৰত নাই দেখোন আখলে আছে ৰাগিনী তোমাক কাপটো দিয়াচোন তুমি এটা কথা গম পাইছানে কি দেউতা আজি কলকাতালৈ যাব আজি মোক অকণমান আগতে ক'লে দাদাৰ গাটো তাৰ মানে বেছি বেয়া কৰিছে নেকি ৰাগিনী ইমান ডাঙৰ ঘটনা এটা কেনেকৈ লুকুৱাই থওঁ অলকাকটো ক'বই নোৱাৰি নহ'লে ৰাগিনীকে কওঁ নেকি কথাটো তুমি ক'ত গম পালা আজি দিনত দেউতাই ফোনত কথা পাতি থকা শুনিছিলো মই কেতিয়াবাই গম পাওঁ আৰু সেইকাৰণে সেইদিনা মই তালৈ যাবলৈ ওলাইছিলো তাৰমানে ঘটনাটো কেতিয়াবাই আনি অঁ দাদা যোৱাৰ দুদিনৰ পাছতে তাৰমানে তাত কিবা কোম্পানী কাম কৰাটো মিছা বৌয়ে বেছিকৈ টেনশ্যন ল'ব বুলি ভাবিয়ে দেউতাই ঘৰৰ কথাটো কোৱা নাছিল নিহাৰক ফোন কৰোঁতেহে মই গম পালোঁ আচ্ছা চিনি এইটো কথা তুমি আৰু কাৰোবাক কৈছা নেকি নাই নাই প্ৰথম তোমাকেই ক'লো ঠিক আছে আৰু নক'বাও বৌয়ে নহ'লে মিছাতে হুলস্থুল কৰিব মই নিহাৰলৈ ফোন কৰিছিলোঁ দাদাই বোলে ভাল পাইছে কাইলৈ ৰিলিজ দিব দেউতাই আনিবলৈহে গৈছে বহুত টেনশ্যনত আছিলোঁ এতিয়া কথাটো শুনিহে মনটো পাতল পাতল লাগিছে আরে বৌ তুমি এবার কেউ করেছা চেনিয়েনো অকলে কিমান করব ময়ো অকমান সহায় করে দিছো এটা এবার বাদ দিয়াছুন অলপমান তললে আসুন কি হলনো অলকা এতিয়ালৈকে একো খোৱা নাই মই কৈ কৈ ভাগৰি পৰিলোঁ তুমি এবাৰ ট্ৰাই কৰি চোৱাচোন অলপ আগতে পিছে তাইক চাহ একাপ দিছিলোঁ এই কাপ চাহ তেনেকৈ তাতে আছে ঢুক কোৱাৰ আগতে তাইৰ যদি মাকৰ মুখখন এবাৰ হ'লেও দেখিলেহেঁতেন তেনেহ'লে ইমান দুখ নালাগিলেহেঁতেন বেছিৰিলে বেয়াই লাগে এতিয়া আহাচোন গৈছোঁ ব'লা
আমি নকৰিবি খা তোৰ যে দুখ লাগিছে আমিও গম পাইছো হে বুলি এনেকে নুখা নুবুৱাকৈ থাকিলে কি দুখবোৰ নোহোৱা হৈ যাব নেকি আমাৰ জুমাইনাৰ আকৌ কি হ'ল মই মাক বেয়া পাইছো দেউতা পালেহি আমার জুমাইনার আকো কি হল মই মাক বেয়া পাইছো ইও নাই নে খেলে মার গা বেয়া কারণে নে খেলু বলি কইছে তুমি খেলিবা খেলি মাকো বলটো মুখ দিয়া ধরিবা কি জরে ধরা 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 এটা মুখ দিয়া বাবা আর এটু কি পিনিসা মা দুনিয়া দেখুন বাবা মুখ দিবা দিবা জামা পিন্ধাই দিম আমি খেলিম হা ধৰিবানে ওৱান টু থ্ৰী আকৌ হা ওৱান টু থ্ৰী ইমান ডাঙৰ ডাঙৰকে কাটিলে যে অলকাৰ কাৰণে হবিছ অকমান বনাওঁ সেইটো আকৌ কি বস্তু অলকা এতিয়া তেল দিয়া পাচলিবোৰ নাখায় তাৰমানে বৌতিয়া ভাত সেই বুলি কওক আকৌ এইবিলাক হবিজ চবিজ এইবিলাক আমি বুজি নাপাওঁ আমাৰ ফালে বৌতিয়া ভাত বুলিহে কয় বনাওক বনাওক অনবৰতে ফল মূলবোৰ খাই থকাটো বৰ এটা ভাল নহয় হ'ব এতিয়া তুমি বাচনখিনি ধুই দিয়াচোন ৰ'ব বৌদ ময়ে চাই আহিছো দেউতা পালেহি হাৰে কেনেকৈ ক'ত উপাইছা চেনি যোৱাচোন ৰাগিনীক ডাক্তৰলৈ ফোন এটা কৰিবলৈ কোৱা কিয় যে তোমাৰ আমি ডাক্তৰৰ ওচৰৰ পৰা আহিছো মনিষা ৰাজহাৰত অকণমান দুখ পাইছে তুমিতো অন্তত মোক ক'ব পাৰিলাহেঁতেন মই তোমাক ক'ম বুলি ভাবিছিলো কিন্তু তুমি বেছি টেনশ্যন লোৱা বুলি ভাবিহে কোৱা নাছিলো আৰু মই অলপ আগতেহে গম পাইছো
দেহলৈ আকাশৰ বুকুলৈ ইমান ডাঙৰ এক্সিডেণ্ট হৈ গ'ল মোক কোনেও কিয় নজনালে কন্দা কথাবোৰ নকৰিবাচোন ভাল পাইছো মই দাদা ভাল পাইছনে এতিয়া তাৰমানে কথাটো তুমিও জানা তোক কোনে কৈছিল চেনি চেনিয়ে চেনিয়ে কেনেকে গম পালে অলকাৰ দেউতাক ইয়ালৈ আহিছিল কেনেবাকৈ মোৰ ফটোখন দেখা নাইতো দেউতা হেনো ইয়ালৈও আহিছিল আমাৰ কথাবোৰ কেনেবাকৈ গম পাইছে নেকি খোজ সহযোগ কৰিলে মাইথান টি এম টি 600 নিৰ্মাণৰ মানদণ্ড এক্সপাৰ্ট ডিছৱাছ বাৰ সাধাৰণ সেউজীয়া বাৰতকৈ দুগুণ উৎকৃষ্ট চাফা কৰে